Hello everyone, welcome to my channel. So room tech monastery পৰা আমি directly গুচি গলো MG Marg marketটো চাবৰ কাৰণে শুনিছিলো বাট যোৱা নাছিলো সো সেইকাৰণে সেইদিনা গলো বাট বৰষুণ দিয়াৰ কাৰণে a bit disappointed আছিলো তাতে মাৰ্কেটটো বহুত ধুনীয়া আছিল actually তাতে ধুনীয়াকৈ চেয়াৰ্ছবোৰ অৰ্গেনাইজলি সেটআপ আছিলে so that people could sit and do some gupshup আৰু বাট বৰষুণ দিয়াৰ কাৰণে আমি এনেদৰে ভিজি ভিজি অলপমান চালো তাৰপিছত এটা কেফেত সোমালো কেফেত সোমাই বহুত ধুনীয়া লাগে কেফেটো the ambience was so beautiful একদম পুৰা চিকিমিজ এম্বায়েন্স আছিলে আৰু দি ৱেডাৰ ৱাজ ডিমাণ্ডিং মই এনজয় কৰিলোঁ আৰু আবিও কফি এনজয় কৰিলে বাহিৰৰ ভিউ এনজয় চাই পেলাই মাৰ্কেটৰ আৰু সেইদিনা আমি জল্দিকৈ গুচি আহিলোঁ হোটেলত বিকজ নেক্সট ডে আৱাৰ ট্ৰিপ ৱাজ টু চংগলেক নাথুলা পাছ আপ টু জুলুকত আমাৰ ষ্টে আছিল চ' আমি সেইদিনা বেছি দেৰি নকৰিলোঁ জল্দিকৈ ডিনাৰ কৰিলোঁ ৰাতি আমি ভিউ এনজয় কৰিলোঁ আজি মানে বাই